Good morning, Hokoloke. Munotunda video lab Nalok Sagatam than I su. Aru Amito Tinsuke at a soap Nalaka Zane, Zunakole Mur video size, Aruziokole and I soap Nalaka Murago video to Sabo. Aru Agri Namar got yet money. My econo hot, Bohut Alo here say by six Sabole Bully, he say Aruke Amar Pehi, he say Pehi Solizani, Diplina, Aruazi Kunuba, he say Abnalake. দেখিব মো ব্লগ টুতে গম পাবো আৰু কালি ভিডিওটো কেনেকুৱা পালে কমেন্ট কৰি জনাবো হে ভিডিওটোতে জনাবো আজি কি কি কৰো হে আপোনালোকক দেখাম চাই থাকিব দিনটো কি কি কৰো আৰু আমাৰ এপিনে বেটা অ বেটা হাই কৈ দিয়া দো হাই কৈ দিয়া হাই কৈ দিয়া এ নেখাই হাই কৈ দিয়া হাই কৈ দিয়া বাই আৰু এপিনে আমাৰ প্ৰিয়ংকাৰ ব্ৰেকফাস্ট ৰেডি কৰি আছে দে ইমান ধুনীয়া মই দিলা পৰা ৰাতিপুৱা এটো বাই ৰুটি বনাই লৈছে অসমৰ মই প্ৰত্যেকখন জিলা বনাম দে ভালকে দিয়া আমাৰ আলহী পালেই সকলো ভেম্পেৰ নিচিনা হৈ গৈছে হাই বলো হাই বলো হাই হাই পেহিয়ে কি একমাত্ৰ পেহিয়ে কিন্তু কিন্তু লৰা নাই কিন্তু মানে পেহি আমেৰিকা থাকে এইটো মানে বাই আজি কাছে রেডি হলো কিন্তু মানে একদম সিম্পলত গৈছো আকল দেখিলে ভেদব আমাক এনেকে উঠি আইছে বলি মোবাইল ইমান নিয়া অরিজিনালত কেনকা বলি সোয়েটার রটা ব্লা ইবলা ঘর পিনা ভাগে গছ দে আমি ইমান ইস্তাল জোয়া নাই মানে কারণ বটরটো বহুত বেয়া কইছে আর বাহিরত খানা খাবলে বলি যাব মানে কি কি করু আপনারা দেখাম চাই থাকিব আর আমার এপিনে এপিনে আবি মামাম খাই আছে এপিনে আমার নিবির আৰু আমি এতিয়া ওলাই ললো যাবলে কাৰণে কিন্তু আজি আমাৰ এখেত আৰু ভাইটি নাই দুলিয়াজনলে গৈছে আৰু আজি বতৰটো বহুত ঠাণ্ডা হেতু কাৰণে বাহিৰতে খামগে বুলি ভাবিলো কিমাননো ঘৰত খাই থাকিম আজি ঘৰটো নবনালো বাহিৰত খাবলে বুলি মুণ্ডাহঁতৰ লগত ওলাই আহিলো কৈছো আৰু আমি এখন গাড়ীত নুঠিলে মানে আমাৰ হেপাই নপলাই আকৌ আৰু আমি এতিয়া ৰেষ্টুৰেণ্টত সোমালো আৰু ৰেষ্টুৰেণ্টত ইমানেই মানুহ ভিৰ হৈ আছে নহয় তাতে বৰষুণৰ বতৰ চবেই মমো খাবলৈ বুলি আহিলে আৰু আমি অৰ্ডাৰ কৰিলোঁ মমো আৰু ফ্ৰাইড ৰাইচ এতিয়া খাবলৈ কাৰণে লৈছোঁ আৰু গোটেইখিনিয়ে খালি মোৰ মমো খাই এনেও ভাল নালাগে তথাপিও ইহঁতৰ লগত বহিলোঁ আৰু মমোৰ লগত দিয়া চুপটো বহুত বেছি ভাল লাগিছিলে কাৰণ বহুত জ্বলা আছিলে আৰু ঠাণ্ডা বতৰত এনেও জ্বলা চুপ খাই ভাল লাগে আমি এতিয়া খাই বৈ আৰু ঘৰলৈ গৈ আছোঁ ফ্ৰাইড ৰাইচ খালোঁ যিমান খাম বুলি ভাবিছিলোঁ ইমান খাবই নোৱাৰিলোঁ আৰু দুজনী ব্লাউজ চিলাবলৈ কাৰণে সেই দৰ্জী ওচৰত গৈছে আমি আমি দুজনী আহিছিলোঁ আৰু গাড়ীতে মানে মুণ্ডাৰ লগত আৰু ক'ত ৰখি আছে আছে আৰু এইকেইজনী জ্বলি আও জ্বলি আও আহি পালোহি আৰু আমাৰ দীপলিনা কথা এটা ক'বলৈ আছে আমাৰ দীপলিনাই বহুত ধুনীয়া কাপোৰ তাই নিজে ঘৰতে এম্ব্ৰইডাৰী কৰে এম্ব্ৰইডাৰী মানে কি ফুল বনাই এনেকৈ ফিটাৰ এপিনে দীপলিনা দেখাই দিয়া কওকচোন ইমান ধুনীয়া তাই মানে ৰাণী পিংকত বনাইছে আৰু কাল ঐ বেটা বহুত দামী দামী চাদৰ মেখেলা এইবোৰ ডন্ট টাচ দেখাই দিয়াচোন ফুলটো ইমান ধুনীয়া আৰু ফুলৰ চব কালাৰকেইটা ইমান ধুনীয়া মানে আমাৰ বেটাই মানে দেখাবলৈ নাই দিয়া আৰু দামবিলাকৰ কথা পিছতে ক'বা আৰু যোনে যোনে অৰ্ডাৰ দিয়ে ন ঠিক আছে আৰু সেইটোৱে আৰু যিমান যিমান দামত আছে সেইখিনি বাৰু আপোনালোকে যদি অৰ্ডাৰ দিয়ে আমাৰ ভিডিঅ'টো চাই আপোনালোকে আমাক কণ্টেক্ট কৰিব তেতিয়া আমি ক'ব পাৰিম আৰু সেয়াই ভাল লাগিলে ক'ব আপোনালোকে আজি ৰাতিপুৱাই ওলাই যোৱা দেই পালেহি দুইটা আমি এতিয়া কালিৰ নিচিনা আকৌ গেমখন উলিয়াই লৈছো
Game for Monty. কালি মানে বৰ কালি ভাইটি অলপমান বৰ দুখৰ বিলয় হল আজি ভাইটি কি কপাল ফুটে নে নফুটে ঠিক নাই আৰু আজি নতুন মেম্বাৰ আহি গৈছে এপেনে আমাৰ ইয়েছ নতুন মেম্বাৰ হৈ গৈছে একে দহি আজি যদি হেতু বস্তু হৈ যায় আৰু কথাই নাই আৰু ধুই দিব লাগিব মগ ৰাতি কলে নহব ধুই দিব লাগিব আৰু টিট এৰি অবলা দূৰ হললে নাই যা মুন্ডা যে গাটো লিখিলে আকৌ ক্ৰিকেটটো নবলে পুলিচ মুন্ডা হল এতিয়া চোৰক বিচাৰিব লাগে চোৰ বিচাৰিছে হব গুম ফ্ৰী স্পীড হব দমিলে মুন্ডা মুখে চাইনে পাৰো দেই কেলকুলেট হৈ আছে দে আমাৰ কেলকুলেটত যাতে গণ্ডগোল নহয় কাউণ্টাৰত ভাল মানুহ বহাই থৈছোঁ এইটো আৰু আমাৰ খেলো সমাপ্ত হ'ল আৰু ফাৰ্ষ্ট হ'ল আমাৰ এখেত টুলটুল আৰু ছেকেণ্ড হ'ল আমাৰ ভাইটি আৰু থাৰ্ড হ'ল মই আৰু ফৰ্থ হ'ল আমাৰ নেনাবা তাৰপিছত ছিক্স আমাৰ প্ৰিয়ংকা ছেভেন এইজনী দীপলিনা বাইদেউ আৰু একেবাৰে লাষ্ট হ'ল আৰু আমাৰ মুণ্ডা যিটো মানে মুণ্ডাৰ পাল পৰিছে ভাত বনোৱা কিন্তু সেইটো আমি জানো নহ'ব নহ'ব উল্টাই ৰজাই পাব যেন পাইছো ছোৱালীহঁত আহা মই ভিডিঅ'টো সমাপ্ত কৰিছোঁ আৰু আজিৰ ভিডিঅ'টো মই ইমানখিনিতে শেষ কৰিছোঁ যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই